নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু ইৰাণত কাছিম চুলামানিৰ মৃত্যুৰ পাছত বৰ্তমান শোকস্তব্ধ হৈ পৰিছে সম্পূৰ্ণ ইৰাণ, আৰু বহু হাজাৰ লোক শেষ শ্ৰদ্ধা নিবেদনৰ কাৰণে উপস্থিত হৈছেগৈ। আৰু কাছিম চুলেমানিৰ মৃত্যুৰ পিছত এনেধৰণে কানুনৰ ৰুল বৰ্তমান সমগ্ৰ ইৰাণত। চুলেমানিৰ মৃত্যুত ম্ৰিয়মান ইৰাণৰ প্ৰতিগৰাকী লোক কানুনত ভাগি পৰা দেখা গৈছে। আয়াতুল্লাহ খেমেনিকাকো দেখা পোৱা গৈছে। খেমেতুল্লাহ ইৰাণৰ জ্যেষ্ঠ নেতা, তেওঁক চকুলো এই দৃশ্যাংশ আমি যি দেখুৱাই আছো আপোনাক, তেওঁ চকুলো টুকিছে। কাছিম চুলেমানিৰ মৃত্যুত সম্পূৰ্ণ ম্ৰিয়মান বৰ্তমান ইৰাণ, আৰু ইৰাণৰ প্ৰতিগৰাকী মানুহে অশ্ৰুসিক্ত নয়নেৰে শেষ শ্ৰদ্ধাঞ্জলি নিবেদন জনাইছে। কাছিমিক শ্ৰদ্ধাঞ্জলি জনোৱাৰ সময়তে কান্দি উঠিল খেমেনি। দেওবাৰে লাখ লাখ লোক ওলাই আহিছিল ৰাজপথলৈ, চুলেমানিক শ্ৰদ্ধাঞ্জলি জনাবলৈ ওলাই আহিছিল লাখ লাখ লোক। আমেৰিকাৰ আক্ৰমণত মৃত্যু হৈছিল কাছিম চুলেমানিৰ, আৰু শত্ৰুক যোগ্য প্ৰত্যুত্তৰ দিবলৈ প্ৰতিজ্ঞাবদ্ধ আয়াতুল্লাহ খেমেনি। এয়া জানাজাৰ সময়ে দেখা পোৱা গৈছে এনেধৰণে লোকে লোকাৰণ্য হৈ পৰিছে, আৰু 30 কিলোমিটাৰ দৈৰ্ঘ্যৰ 30 কিলোমিটাৰ যি অঞ্চল আছে সম্পূৰ্ণৰূপে শেষ শ্ৰদ্ধা নিবেদনৰে লোক ওলাই আহিছে। এই দৃশ্যাংশ আমি ইৰাণৰ দেখুৱাই আছোঁ। আমেৰিকাক প্ৰত্যাহ্বান জনাই আৰু উচিত প্ৰত্যুত্তৰ দিয়াৰ দাবীত, আৰু কাছিম চুলেমানিৰ মৃত্যুত এয়া নিশাৰ দৃশ্যাংশ আমি দেখুৱাই আছোঁ। হাতত মমবাতি লৈ হাজাৰ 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 লোক এনেধৰণে ৰাজপথলৈ ওলাই আহিছে কাছিম চুলেমানিৰ মৃত্যুত। কানুনৰ ৰুল বৰ্তমান ইৰাণত, আৰু আমেৰিকাক যোগ্য প্ৰত্যুত্তৰৰ দাবী জনাইছে ইৰাণবাসীয়ে। আৰু ইয়াৰ নিশাৰ দৃশ্য দেখুৱাইছোঁ, হাতত মমবাতি লৈ হাজাৰ হাজাৰ লোক ইৰাণৰ ৰাজধানী তেহৰাণত ওলাই আহিছে। হাজাৰ হাজাৰ লোক ইৰাণৰ ৰাজধানী তেহৰাণত এনেধৰণে কাছিম চুলেমানিক শ্ৰদ্ধাঞ্জলি দিবলৈ হাজাৰ হাজাৰ লোক ওলাই আহিছে। আৰু জানাজাত 30 কিলোমিটাৰ মানুহ, 30 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ কেৱল লোকে লোকাৰণ্য হৈ আছিলে। ইয়াৰ নিশাৰ দৃশ্য দেখুৱাই আছোঁ আমি, দিনৰ দৃশ্য আপোনালোকক দেখুৱাম। কাছিম চুলেমানি ইয়াৰ দিনৰ ভাগৰ দৃশ্য চাওক। জানাজাত অংশ ল'বলৈ এনেকৈ ওলাই আহিছে হাজাৰ ক'লে ভুল হ'ব, আচলতে লাখত লোক ওলাই আহিছে। আৰু 30 কিলোমিটাৰ পথ কেনেধৰণে লোকে লোকাৰণ্য হৈ পৰিছে। চুলেমানিৰ মৃত্যুত শোকস্তব্ধ আয়াতুল্লাহ, আৰু এনেধৰণে কানি এনেকৈ চকুলোৰ শেষ শ্ৰদ্ধাঞ্জলি নিবেদন জনাইছে। আৰু ইৰাণবাসীৰ এতিয়া এটাই দাবী যে চুলেমানিৰ মৃত্যুৰ প্ৰতিশোধ ল'ব লাগে, আমেৰিকাক যোগ্য প্ৰত্যুত্তৰ দিব লাগে তেওঁলোকৰ ইয়াৰ দাবী। কাছিম চুলেমানিৰ মৃত্যুক লৈ এতিয়া কানুনৰ ৰুল ইৰাণত, আৰু ইৰাণৰ ৰাজধানী তেহৰাণত হাজাৰ হাজাৰ লোক ৰাজপথত ওলাই আহিছে। নিশা দেখা পোৱা গৈছিল হাজাৰ হাজাৰ লোক তেহৰাণৰ ৰাজপথত হাতত মমবাতি লৈ শ্ৰদ্ধাঞ্জলি নিবেদন জনাইছিল। আৰু দিনৰ ভাগত জানাজাত অংশ ল'বলৈ ওলাই আহিছিল প্ৰায় লাখ লাখ লোক, আৰু 30 কিলোমিটাৰ পথ কেৱল লোকে লোকাৰণ্য হৈ পৰিছিল। আৰু এতিয়া কানুনৰ ৰুল ইৰাণত, দেওবাৰে লাখ লাখ লোক ওলাই আহিছিল ৰাজপথলৈ। وانت خير منزول به اللهم انهم محتاجون الى دمائهم في سبيل رضاك مستشهدين بين কানুনত ভাকি পৰা দেখা পোৱা গৈছে ইৰাণবাসী, আৰু এতিয়া আমেৰিকাক যোগ্য প্ৰত্যুত্তৰৰ দাবী। কিন্তু এই গোটেই ঘটনাৰ ফলত সমগ্ৰ বিশ্বত ইয়াৰ কি প্ৰভাৱ পৰিব, সমগ্ৰ বিশ্বৰ অৰ্থনীতিত কেনেধৰণৰ প্ৰভাৱ পৰিব সেয়াও লক্ষণীয় হ'ব। কিন্তু এতিয়া দুই দেশ, আমেৰিকা আৰু ইৰাণৰ মাজত তীব্ৰ সংঘাত চলিছে। আৰু এই দৃশ্যাংশ দেখা পোৱা গৈছে এয়া কাছিমিৰ মৃত্যুত জানাজাৰ বাবে ইৰাণবাসী ওলাই আহিছিল, আৰু 30 কিলোমিটাৰ পথত লাখ লাখ লোক জানাজাৰ বাবে ওলাই আহিছিলে। আৰু কানুনৰ ৰুলত এতিয়া ইৰাণৰ ৰাজধানী তেহৰাণত লাখ লাখ লোক সমবেত হৈছে।
আর সকলের দাবি কাশ্মীর মৃত্যুর লগে আমেরিকাক যোগ্য প্রত্যুত্তর দিব লাগে। এই দৃশ্যাংশ দিনের ভাগর, রাতির দৃশ্যাংশ আমার হাতত আছে, যত মোমবাতি লৈ ইরানের রাজধানী তেহরানত এনে ধরনের রাজপথত মোমবাতি লৈ হাজার হাজার লোক উলাই আসছিল। আর ইরানের জ্যেষ্ঠ নেতা আয়াতুল্লাহও মুখত ভাগি পড়া দেখা পাওয়া গেছে। সুলেমানিক শ্রদ্ধাঞ্জলি দিয়ার সময়তে উচুপি উঠিল, কানি উচুপি উঠিল ইরানের জ্যেষ্ঠ নেতাজন। আর দেওবারে লাখ লাখ লোক উলাই আসছিল সুলেমানিক শ্রদ্ধাঞ্জলি দিবলে। কিন্তু এটা প্রশ্ন যে এই ইরান আর আমেরিকার মধ্যে যে সংঘাত হয়ে আছে, এই সংঘাতে বিশ্বর অর্থনীতিত কেন ধরনের প্রভাব পেলাম। Allah!